নমস্কাৰ এইটো ভিডিঅ'ত মই লৈ আহিছোঁ আজি অনুষ্ঠিত হৈ যোৱা সমাজ বিজ্ঞানৰ সেট 20 যিখন প্ৰশ্ন কাকত আছিলে তাৰ যিকেইটা MCQ আছিলে সেই MCQ কেইটাৰ মই শুদ্ধ উত্তৰকেইটা তো তোমালোকে ভিডিঅ'টো শেষলৈ চাবা আৰু কিমানটা শুদ্ধ হ'ল কমেণ্ট যোগে জনাবা তো প্ৰথম প্ৰশ্নটো 1 নম্বৰটো দিছে মিলাব দিছে এইকেইটা তো ইয়াৰে মিলালে শুদ্ধ অপশ্যনটো হ'ব আমাৰ অপশ্যন B2 নেক্সট 2 নম্বৰটো আমাৰ শুদ্ধ উত্তৰটো হ'ব তোমাৰ মতে তলৰ কোনটো বিকল্প সম্পদৰ সন্ধানৰ এটা জনপ্ৰিয় আৰু শেহতীয়া উদাহৰণ এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ আঁচনি নেক্সট 3 নম্বৰটোৰ কাৰণে টাইৱান আৰু দক্ষিণ কোৰিয়াৰ কাৰণে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন এ যিটো দিয়া আছে কেৱল একটো শুদ্ধ সেইটো শুদ্ধ উত্তৰ নেক্সট আমাৰ 4 নম্বৰটো দিছে তিনিটা উক্তি দিয়া আছে আৰু ইয়াৰে কোনকেইটা উক্তি শুদ্ধ হ'ব খুজিছে গতিকে 4 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন B2 2 আৰু 3 দুটা শুদ্ধ নেক্সট 5 নম্বৰটো দিছে আমাক আকৌ 4টা উক্তি দিয়া আছে আৰু ইয়াৰে কোনকেইটা উক্তি শুদ্ধ তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন D2 গোটেইকেইটাই শুদ্ধ আমাৰ নেক্সট আমাৰ 6 নম্বৰটো দিছে মিলাব দিছে আৰু এই মিলোৱা নহয় এইকেইটা সম্পদৰ প্ৰকাৰ দিয়া আছে আৰু তাৰ উদাহৰণ দিয়া আছে আৰু এই উদাহৰণকেইটাৰ কোনকেইটা শুদ্ধ উদাহৰণ হয় কোনকেইটা নহয় আমাক সেইটো সুধিছে তো 6 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন C2 2 আৰু 3টো শুদ্ধ নেক্সট 7 নম্বৰটো আমাৰ দাবী আৰু কাৰণ দিয়া আছে আৰু ইয়াৰে শুদ্ধ অপশ্যনটো সুধিছে কোনটো হ'ব তো 7 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন D2 8 নম্বৰটো দিছে সমাজ বিজ্ঞানৰ এই প্ৰশ্নটো আৰু এইটো প্ৰশ্নৰ আমাৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন D2 3 আৰু 4টো শুদ্ধ নেক্সট 9 নম্বৰটোৰ কাৰণে দিছে আমাক কোনটো গেছে ভূপৃষ্ঠৰ পৰা প্ৰতিফলিত সৌৰ শক্তি শোষণ কৰি ৰাখিব পাৰে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন C2 কাৰ্বন ডাই অক্সাইড আৰু মিথেন 10 নম্বৰটোৰ কাৰণে দাবী আৰু কাৰণ দিয়া আছে আকৌ সেই একেই নিচিনা আৰু এইটোৰ শুদ্ধ অপশ্যনটো হ'ব আমাৰ অপশ্যন এটো যে এ আৰু আৰ উভয় সত্য আৰু আৰ এৰ শুদ্ধ ব্যাখ্যা হয় নেক্সট 11 নম্বৰটো এইটো ক্ৰমত সজাব দিছে আৰু এইটো ক্ৰমত সজালে আমাৰ কি হ'ব অপশ্যন D2 শুদ্ধ উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা এছিয়া আফ্ৰিকা আৰু অষ্ট্ৰেলিয়া নেক্সট 12 নম্বৰটো আকৌ এইটো মহাসাগৰ মিলাব দিছে আৰু এইটো মিলালে আমি শুদ্ধ ক্ৰমটো পাম 12 নম্বৰটোৰ কাৰণে অপশ্যন B2 নেক্সট 13 নম্বৰটোৰ কাৰণে এইটো হালঠেপুৰ কৰা আছে আৰু এই হালঠেপুৰ কৰাটো আমাৰ উত্তৰটো হ'ব অপশ্যন এটো যিটো দিয়া আছে সেইটো শুদ্ধ উত্তৰ নেক্সট 14 নম্বৰটোৰ কাৰণে তিনিটা উক্তি দিছে কোনটো শুদ্ধ হ'ব সুধিছে তো 14 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এটো 1 আৰু 3টো শুদ্ধ নেক্সট 15 নম্বৰটো ব্ৰহ্মপুত্ৰ উপত্যকাৰ বানপানী সমস্যাৰ উদাহৰণটো কি সুধিছে এইটো হ'ব কি পাৰিৱেশিক সমস্যা পৰিৱেশৰ আঞ্চলিক সমস্যা অপশ্যন C2 নেক্সট 16 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব পেঞ্জিয়াৰ উত্তৰ অংশ অপশ্যন এটো 17 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন B2 18 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন 18 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন C2 1 2 আৰু 4টো 19 নম্বৰটো ভাৰতবৰ্ষ কিয় সমাজবাদী ৰাষ্ট্ৰ সুধিছে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন C2 20 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব আমাৰ দক্ষিণ আমেৰিকাৰ মহাদেশৰ নদীসমূহ অপশ্যন এটো অৰিনিকা পাৰানা আৰু পাৰাগুৱে নেক্সট 21 নম্বৰটো ৰাষ্ট্ৰসংঘৰ ওপৰতো প্ৰশ্ন আহিছে আৰু এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব 21 নম্বৰটোৰ কাৰণে অপশ্যন C2 1 3 আৰু 4 নেক্সট 22 নম্বৰটো বিশ্ব স্বাস্থ্য সংস্থা এইটো WHO হুটো অপশ্যন C2 নেক্সট 23 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব নাটো ব্ৰুচেলছ অপশ্যন এটো শুদ্ধ উত্তৰ নেক্সট 24 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব এইটো অপশ্যন এটো এখন চেকক বিহিত মুদ্ৰাৰ ৰূপে গণ্য কৰা নহয় সেয়েহে ইয়াক কি গ্ৰহণ কৰিবলৈ কোনো লোক আইনগতভাৱে বাধ্য নহয় নেক্সট 25 নম্বৰটো হ'ব আমাক এইটো মিলাব দিছে আকৌ সেই মিলোৱা উত্তৰটো 25 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন D2 নেক্সট আমাৰ 26 নম্বৰটো ভাৰতীয় কাগজী মুদ্ৰা কোনে ছাপা কৰে এইটো হ'ব ভাৰতীয় ৰিজাৰ্ভ বেংক অপশ্যন C2 নেক্সট 27 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন B2 খালিঠাইবোৰ কৰা এইটো অপশ্যন B নেক্সট 28 নম্বৰটোৰ কাৰণে হ'ব অশুদ্ধ উক্তিত বাছি উলিয়াব দিছে তো 28 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন D2 নেক্সট 29 নম্বৰটো হ'ব দেশৰ মুঠ জাতীয় আয় জনসংখ্যাৰে হৰণ কৰিলে কি পাওঁ এইটো হ'ব জনমূৰি আয় অপশ্যন C2 নেক্সট আমাৰ 30 নম্বৰটো কি হ'ব 30 কল্যাণ ধনৰ সম্পৰ্ক শুদ্ধ উক্তিকেইটা 2 নম্বৰ উক্তিটো ই কৰ ফাঁকিৰ সৈতে জড়িত আৰু 3 নম্বৰ উক্তিটো ই অৰ্থনৈতিক অপৰাধৰ ফলত সৃষ্টি হয় এইকেইটা আমাৰ শুদ্ধ উত্তৰ অপশ্যন B2 নেক্সট 31 নম্বৰটো লৰ্ড কাৰ্জনে বংগ বিভাজনৰ আঁচনিসমূহ সূচনা কৰিছিল ইয়াৰে কোনকেইটা উক্তি শুদ্ধ হ'ব 31 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰ অপশ্যন এটো 1 2 আৰু 3 শুদ্ধ নেক্সট 32 নম্বৰটো কি দিছে আমাক দাবী আৰু কাৰণ দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব সুধিছে 32 নম্বৰটোৰ কাৰণে অপশ্যন C2 শুদ্ধ উত্তৰ নেক্সট 33 নম্বৰটোৰ কাৰণে 32 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এটো এ আৰু আৰ উভয় সত্য আৰ এৰ শুদ্ধ ব্যাখ্যা নেক্সট 33 নম্বৰটো হ'ব 1905 চনৰ কোন তাৰিখে এইটো 16 অক্টোবৰ অপশ্যন C2 শুদ্ধ উত্তৰ নেক্সট 34 নম্বৰটো এতিয়া মিলাব দিছে তো মিলোৱাৰ শুদ্ধ ক্ৰমটো হ'ব অপশ্যন এটো নেক্সট 35 নম্বৰটো ইয়াৰে লক্ষ্য কোনটো সুধিছে তো লক্ষ্যটো আছিল অপশ্যন এটো অপশ্যন C2 প্ৰাচুত্য প্ৰভাৱমুক্ত নিৰ্বাচ এইটো তো অপশ্যন C2 শুদ্ধ উত্তৰ নেক্সট 36 নম্বৰটো ইয়াৰে কোনটো উক্তি শুদ্ধ কোনটো অশুদ্ধ দিয়া আছে আমাক আৰু সেই শুদ্ধ অশুদ্ধ যদি দিয়া আছে এইটো শুদ্ধ নিৰ্ণয় সুধিছে তো 36 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এটো 1 3 আৰু 4টো শুদ্ধ
37 নম্বৰটো এইটো ক্ৰমত সজালে কোনটো হ'ব এইটো অপশ্যন ডি টু ৰাইজমেল ফুলগুৰি ধাবা ৰঙিয়াৰ কৃষক বিদ্ৰোহ আৰু পথৰঘাটৰ কৃষক বিদ্ৰোহ 38 নম্বৰটো কোনটো হ'ব সুধিছে এইটো হ'ব ফুলগুৰি ধাবা 39 নম্বৰটো হ'ব আমাৰ অৰ্থনৈতিক শোষণ 42 হ'ব আমাৰ ভাৰতীয় আন্দোলন নেক্সট 41টো আমাৰ এইকেইটা কোনটো উক্তি শুদ্ধ সুধিছে তো 41টোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন ডি টু কেৱল দুইটো শুদ্ধ 42ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব বাল গংগাধৰ তিলকৰ স্মৃতিত 43টো হ'ব বাহ যিটো অপশ্যন এ দিয়া আছে 44টো হ'ব অৰুণোদয়ৰ জৰিয়তে অপশ্যন বি টু আৰু 45 নম্বৰটো আমাৰ লাষ্টৰটো যিটো আছে সেইটো হ'ব শুদ্ধ উত্তৰটো আছাম এছ'চিয়েশ্যন 1903 চন গতিকে মই MCQ গোটেইকেইটা কৈ দিলোঁ তোমালোকৰ কিমানটা শুদ্ধ হ'ল মোক কমেণ্টকৈ জনাবা আৰু বাকী যিকেইটা ছেট আছে তোমালোকৰ সেইকেইটাৰ মই প্ৰশ্ন উত্তৰ দি দিছোঁ ধুনীয়াকৈ তো চাই ল'ব পাৰিবা ধন্যবাদ